নমস্কাৰ বন্ধুসকল, মোৰ গোপাল কোঁৱৰ। আপোনালোকে চাইছে এতিয়া বৰ্তমান তেখেতপচম ইউটিউব চেনেল। বন্ধুসকল, বৰ্তমান আমি সকলোৱে আজিকালি প্ৰায় বেছিভাগ মানুহে ফ্লিপকাৰ্টত শ্বপিং কৰে, নহয় জানো? আৰু এই ফ্লিপকাৰ্টত যেতিয়া নেকি আমি শ্বপিং কৰোঁ, ইয়াৰ পৰা কিছুমান আমি কইনছ পাওঁ, ঠিক আছে? এই কইনছবিলাকনো আমি কেনেধৰণে ইউজ কৰিব পাৰিম, মানে আমি যিকোনো ধৰণৰ শ্বপিং কৰোঁতে নেক্সট, আৰু এই কইনবিলাক আমি ইউজ কৰিবলৈ হ'লে কি কি কৰিব লাগিব, তাৰ বিষয়ে মই আজি সম্পূৰ্ণ আজিৰ এই ভিডিঅ'টোৱে আপোনালোকক জনাই দিম। তাৰ কাৰণে আপোনালোকে এই ভিডিঅ'টি সৰ্বপ্ৰথমৰ পৰা সেইকালৈকে ভালধৰণে চাব লাগিব, নহ'লে আপোনালোকে বুজি নাপাব। তেনেহ'লে ব'লক আজি ভিডিঅ'টি আৰম্ভ কৰোঁ। বন্ধুসকল, আমি যে ফ্লিপকাৰ্টত অনলাইন শ্বপিং কৰোঁ আৰু ইয়াৰ পৰা যিবিলাক নেকি আমি কইনছ পাওঁ, আমি ভাবোঁ এইবিলাক বেকাৰ এনেই দিয়া গৈছে, কিন্তু এই যিবিলাক নেকি কইনছ হয়, এই কইনছবিলাক আমি ব্যৱহাৰ কৰি পিনে আমি নেক্সট টাইম শ্বপিং কৰিব পাৰোঁ। কিন্তু ইয়াৰ কাৰণে কি হৈছে, আমি মেম্বাৰশ্বিপ ল'বলগীয়া হয় ফ্লিপকাৰ্টত, ঠিক আছে? কিন্তু এই মেম্বাৰশ্বিপটো আমি কেনেধৰণে ল'ব পাৰোঁ আৰু আমাৰ যিবিলাক নেকি কইনছ হয় এইবিলাক ইউজ কৰি পিনে আমি কেনেধৰণে শ্বপিং কৰিব পাৰোঁ, যাতে আমাৰ যিটো নেকি এমাউণ্ট হ'ব, আমি যিটো নেকি শ্বপিং কৰোঁ তাৰ এমাউণ্ট যাতে অলপ কমি যায়, মানে ঠিক আছে? তাৰ বিষয়ে মই আজি এই ভিডিঅ'টি আপোনালোকক এটা স্ক্ৰীন ৰেকৰ্ডিং ভিডিঅ' এতিয়া মই দেখাই দিম, তেনেহ'লে ব'লক চাই লওঁ। বন্ধুসকল, আমি যেতিয়া নেকি ফ্লিপকাৰ্টত যিকোনো ধৰণৰ শ্বপিং কৰোঁ, সেই শ্বপিং কৰোঁতে কি আছে, আমি কিছুমান কইনছ পাওঁ, ঠিক আছে? আমি যেতিয়া নেকি ফ্লিপকাৰ্টত শ্বপিং কৰোঁ, মানে এইটো যি নেকি ফ্লিপকাৰ্ট প্লাছ আছে, ইয়াতে আমাৰ যিবিলাক নেকি কইনছ হয়, কইনছবিলাক আমাৰ ইয়াত জমা হৈ থাকে। ইয়াত আপোনালোকক এতিয়া দেখাই দিম, চাওক, ইয়াত মোৰ 392টা কইনছ আছে। আৰু এই 392টা কইনছ মই কেনেধৰণে পাইছিলোঁ, ইয়াত চাওক, মই গ্ৰ'চেৰী আইটেম লৈছিলোঁ, ইয়াত পাইছিলোঁ 12টা। আৰু শেষত যদি চোৱা যায়, মই ছেমছাং গেলেক্সি N6 মানে +100, মানে 100 টকা, ঠিক আছে? মানে 100 টকাতকৈ অধিক মানে কেশ্ববেক নাপায়, কইনছ পোৱা নাযায়, ঠিক আছে? আৰু এই কইনছবিলাক যিবিলাক নেকি মই পাইছোঁ, ইয়াত আপোনালোকে কি কৰোঁ, নাও প্লাছ মেম্বাৰ আন 4 ছুপাৰ কইন, যিটো নেকি আপোনাৰ মেম্বাৰশ্বিপ হ'ব, এই মেম্বাৰশ্বিপটো বৰ্তমান তেওঁলোকে কি হৈছে, ফ্ৰী কেনে দি আছে আমাক, ঠিক আছে? ইয়াত আপোনালোকে কি আছে, এই যিটো নেকি ফ্লিপকাৰ্টৰ প্লাছ জোন আছে, ইয়াত আপোনালোকে মানে কি পাই যাব, যিটো নেকি মেম্বাৰশ্বিপ ল'বলৈ কাৰণে অপশ্যন হয়, ইয়াতে আপোনালোকৰ ফ্ৰী মেম্বাৰশ্বিপ এনেধৰণে পাই যাব, যদিহে আপোনালোকে মেম্বাৰশ্বিপ লোৱা নাই। তাৰপিছতে এই যিটো নেকি কইন হয়, এই কইনবিলাক লৈ আমি কেনেধৰণে শ্বপিং কৰিব পাৰি, চাওক, ইয়াত শ্বপ অন ফ্লিপকাৰ্ট দেখা আছে। ফ্লিপকাৰ্ট দেখাৰ পিছত কি আছে, যিটো নেকি আমাৰ স্মাৰ্ট ৱাচ হয়, স্মাৰ্ট ৱাচটোৰ দাম হৈছে 1999 টকা, কিন্তু এইটো আমি +100 কইন দি পিনে আমি কি আছে, এইটো শ্বপিং কৰিব পাৰোঁ। বাইনাউট যাওঁ মই, বাইনাউট যোৱাৰ পিছতে আপোনালোকে চাওক, ইয়াত যিটো নেকি পে ইউচিং ছুপাৰ কইনছ দেখাইছে, ইয়াত আমি প্লাছ কৰিব পাৰিম, এই যিটো নেকি আমাৰ কইনছ হয়, ইয়াত যেতিয়া নেকি আমি অন কৰি দিম, অন কৰিলে চাওক 100 টকাটা আমাৰ ৰেট কমি যাব, মানে 100টা কি আছে, আমাৰ যিটো নেকি ছুপাৰ কইনছ আছিলে, কইনছটো ইয়াত আহি যাব, তেতিয়া আমাৰ 100 টকা ইয়াত কমি যাব, মানে ঠিক আছে? তাৰপিছতে কি আছে, ইয়াত চাওক ডেলিভাৰীটো ফ্ৰী আছে, মানে ইয়াৰ ৰেট হৈ যাব 1908.99 টকা, মানে 1900 টকা, কিন্তু দাম আছিলে ইয়াৰ 1999, মানে 2000 টকা, 100 টকা আপোনাৰ এনেধৰণে দাম কম হৈ যাব। আৰু যিটো নেকি পে' হয় আপোনাৰ 1899 টকা, এইটো আপুনি মানে কি আছে, আপুনি পে'মেণ্ট কৰি পিনি এইটো অৰ্ডাৰটো আপুনি ল'ব পাৰে, মানে এইটো অৰ্ডাৰ কৰিলেও আপুনি কি আছে, 1000, ইয়াত মানে 40টা আমি কইন পাই যাম, মানে কি 250 টকা আমি যদি আমি অৰ্ডাৰ কৰোঁ, তেনেহ'লে কি আছে, 250 টকা আইটেমত কি আছে, আমি 10টা কইন, মানে 10 টকা ভেলুৰ আমি কইন পাম, ঠিক আছে? এনেধৰণে যিটো নেকি ফ্লিপকাৰ্টৰ প্লাছ এইটো জোন হয় আৰু যিটো নেকি কইন হয়, কইনটো এনেধৰণে কাম কৰে। আৰু এনেধৰণে আমি যিমানবাৰেই নেকি আমি শ্বপিং নকৰোঁ কিয়, আমি ফ্লিপকাৰ্টৰ যিটো নেকি কইন হয়, কইনটো আমি পাই যাওঁ, কিন্তু আমি যিমানেই দামী বস্তু ব্যৱহাৰ কৰিলোঁ, মানে যিমান দামী ব্যৱহাৰ আমি অৰ্ডাৰ কৰিলোঁ, কি আছে, 100টাতকৈ অধিক মানে কি আছে, কইন পোৱা নাযায়। বন্ধুসকল, আজিৰ ভিডিঅ'টোৱে আপোনালোকক গম পালে ফ্লিপকাৰ্টৰ এটা নতুন টিপছ হয়, যিটো টিপছত নেকি আমি যিবিলাক নেকি কইনছ পাওঁ, সেই কইনছবিলাক আমি ব্যৱহাৰ কৰি পিনে যিটো নেকি অৰ্ডাৰ কৰিম, সেই অৰ্ডাৰটো যিটো নেকি ভেলু হয়, ভেলুটো অলপ কম কৰিব পাৰোঁ। যদিহে আপোনালোকে ভিডিঅ' চাই ভাল পায়, ভিডিঅ'টো লাইক এণ্ড শ্বেয়াৰ কৰিব নাপাহৰিব। আৰু লগতে এই চেনেলটো যদি আপোনালোকে আজিৰ পৰ্যন্ত ছাবস্ক্ৰাইব কৰা নাই, চেনেলটো ছাবস্ক্ৰাইব কৰি যিটো বেল আইকন দেখা পাব, সেইটো টিপি থ'ব, যাতে মই যেতিয়া নেকি এটা নতুন ভিডিঅ' মোৰ এই চেনেলত মই আপলোড কৰিম, তাৰ নোটিফিকেশ্যন যাতে সৰ্বপ্ৰথমে আপোনাৰ মোবাইল আহি যায়। এই ভিডিঅ' চোৱাৰ কাৰণে আপোনালোকে মোৰ বহুত বহুত ধন্যবাদ। লগ পাম আকৌ এতিয়া নতুন দিনৰ ভিডিঅ'টো, য'ত নেকি আপোনালোকে বহুতো নজৰ কথা জানিব পাৰিব। তেনেহ'লে আজিলৈ হওক, বাই, জয় আই অসম।